This is a very important temple and very powerful temple. I think I traveled in India from long time. I visit maybe 30 Shaktipit, but until now this is the most powerful Shaktipit. নমস্কাৰ। উখল মাখল পৰিৱেশে বিৰাজ কৰিছে নীলাচলৰ বুকু, কিয়নো শনিবাৰ অৰ্থাৎ 22 জুনৰ পৰা 26 জুনলৈ অম্বুবাচী মেলা। অম্বুবাচী মেলাৰ বাবে ব্যাপক প্ৰস্তুতি পৰিলক্ষিত হৈছে মা কামাখ্যা ধামত, আৰু সমান্তৰালকৈ সাধু সন্ন্যাসীৰ আগমন দেখিবলৈ পোৱা গৈছে। আৰু মন্দিৰ কৰ্তৃপক্ষ উল্লেখ কৰিছে যে অম্বুবাচী মেলাৰ পূৰ্বে বহু ভক্তৰ আগমনো পৰিলক্ষিত হৈছে, আৰু তেওঁলোকে সম্ভাৱনা ব্যক্ত কৰিছে যে যোৱা বৰ্ষৰ তুলনাত এইবৰ্ষ ভক্তৰ সংখ্যা বাঢ়িব বুলি তেওঁলোকে আশা প্ৰকাশ কৰিছে। আৰু আমি আজিৰ দিনটোত উপস্থিত হৈছোঁ মা কামাখ্যা মন্দিৰত, আৰু আমাৰ সামগ্ৰিক পৰিৱেশ আজিৰ দিনটো আপোনালোকক দেখুৱাম। বহু ভক্ত আহি ইয়াতে উপস্থিত হোৱা পৰিলক্ষিত হৈছে। এইদৰে দেখিবলৈ পোৱা গৈছে মা কামাখ্যা ধামত বহু ভক্তৰ আগমন পৰিলক্ষিত হৈছে, আৰু মন্দিৰ কৰ্তৃপক্ষ উল্লেখ কৰিছে যে মা অম্বুবাচী মেলাৰ পূৰ্বে ভক্তৰ আগমন বৃদ্ধি পাইছে, আৰু এইবেলি যোৱা বৰ্ষৰ তুলনাত, মই পুনৰবাৰ উল্লেখ কৰিছোঁ, যোৱা বৰ্ষৰ তুলনাত এইবেলি ভক্তৰ সংখ্যা বাঢ়িব বুলি তেওঁলোকে সম্ভাৱনা ব্যক্ত কৰিছে। আৰু এইটো আপোনালোকক দেখুৱাইছোঁ, আৰু বহু সাধু সন্ন্যাসী আহি উপস্থিত হৈছে যিহেতু প্ৰতি বছৰে দেখিবলৈ পোৱা যায়, আৰু এইবৰ্ষলৈ তাৰ ব্যতিক্ৰম নহয়। I am from Italy. This is a very important temple and very powerful temple. I think I traveled in India from long time. I visit maybe 30 Shaktipit, but until now this is the most powerful Shaktipit. Yes, this is my second time here. I was here also last year in Ambubachi Mela, and what to tell? There is no word to... When you come here? I came today and I stay here 1 week until they reopen the temple. Thank you so much. Thank you. मैं जी जिला रेवाड़ी से बाबा लोग, हम 5 रोज हो गए, आज हर बार आते हैं बाबा लोग, अच्छा लगता है बाबा को। मैं यहीं से हेरी मालिगाव पड़ा इन्हें मोर घर हेरी जोरहाट प्रति बसते मैं इतना आँ कामाख्या मंदिर मार दर्शन आँ आम बाहर से कबार दिल्ली पर कबार बाहर पाने आमरे অসমতে থাকোঁ, ইয়াতে মালিগাঁৱৰে। আমি মা কামাখ্যা দিন 4 দিন হয় ন, 4 দিন থাকিম আৰু। কাহাঁ চে? ইন্দোৰ। আজ কেছা লাগতা হে? বহুত আচ্ছা, ফার্স্ট টাইম। কেছা ৰহা এক্সপেৰিয়েন্স? আমি মন্দিৰ যা ৰহি হবি গৈ নে। প্ৰিয় দৰ্শক, এইদৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ যিহেতু অম্বুবাচী মেলালৈ মাজত মাত্ৰ এটা দিন বাকী আছে, তাৰ মাজতেই উখল মাখল পৰিৱেশে বিৰাজ কৰিছে নীলাচলৰ বুকু। আৰু দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ সুদূৰ ইটালীৰ পৰা পৰ্যটক অহা পৰিলক্ষিত হৈছে, দৰ্শনাৰ্থী অহা পৰিলক্ষিত হৈছে। আৰু অম্বুবাচী মেলাৰ পূৰ্বে ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে, মন্দিৰ কৰ্তৃপক্ষ উল্লেখ কৰিছে ভক্তৰ সমাগম বৃদ্ধি পাইছে, আৰু সাধু সন্ন্যাসী অহাও পৰিলক্ষিত হৈছে। আৰু আজিৰ দিনটোৰ আপোনালোকৰ এই পৰিৱেশ দেখুৱালোঁ যিহেতু শনিবাৰৰ পৰা অম্বুবাচী মেলা, শনিবাৰৰ পৰা অৰ্থাৎ 22 জুনৰ পৰা 26 জুনলৈ অনুষ্ঠিত হ'ব মহা অম্বুবাচী মেলা।